জাভেদ আলী আহমেদৰ হত্যাকাৰী গ্ৰেপ্তাৰ। হাতীগাঁৱৰ ফ্ৰেঞ্চ পথত উদ্ধাৰ হৈছিল জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তাগৰাকীৰ মৃতদেহ। সম্পত্তিৰ লালসাতে মৰিয়াই হত্যা কৰা হৈছিল জাভেদ আলী আহমেদক। মহানগৰ আৰক্ষীক নাকত ধৰি চাকত ঘূৰাইছে চোৰ হত্যাকাৰীয়ে। 27 জুলাইত সংঘটিত হৈছিল এক লোমহৰ্ষক হত্যাকাণ্ড। হাতীগাঁৱত সেই হত্যাকাণ্ড সংঘটিত হৈছিল আৰু সেই হত্যাকাণ্ড সংঘটিত হোৱাৰ আজি হৈছে 8 নম্বৰটো দিন। 8 নম্বৰটো দিনতে মহানগৰ আৰক্ষীয়ে সংবাদমেল সম্বোধন কৰি জনালে সেই হত্যাকাণ্ডৰ সবিশেষ বিৱৰণ। সংঘটিত হোৱা সেই হত্যাকাণ্ডটো কোনে সংঘটিত কৰিছিল আৰু কিয় হত্যাকাণ্ডটো সংঘটিত কৰিছিল আৰু এই হত্যাকাণ্ডটো কোনে চুপাৰি দিছিল বা কোন হায়াৰ কিলাৰ হিচাপে আছিল এই সবিশেষ জনাইছে মহানগৰ আৰক্ষীয়ে। 27 জুলাই বৃহস্পতিবাৰ সময় তেতিয়া পুৱা প্ৰায় 7 বাজিছে। মছজিদলৈ ওলাই গৈছিল জলসিঞ্চন বিভাগৰ অৱসৰপ্ৰাপ্ত মুখ্য অভিযন্তা জাভেদ আলী আহমেদ। তাৰ পাছতেই হত্যাৰ বলি হৈছিল বয়সস্থ লোকগৰাকী। প্ৰায় 5-6 দিন ধৰি জাভেদ আলী আহমেদক নিৰীক্ষণ কৰিছিল হত্যাকাৰীয়ে। কোনোবাজনে যদি তেওঁৰ ঘৰৰ সন্মুখলৈ আহি লক্ষ্য কৰিছিল, কোনোবাই মছজিদলৈ যোৱাৰ সময়ত তেওঁক নিৰীক্ষণ কৰিছিল। এখন গাড়ী আৰু অচিনাকি 2-3জন লোকক প্ৰায়ে লক্ষ্য কৰিছিল স্থানীয় লোকেও। জাভেদ আলী আহমেদৰ সম্পত্তিৰ লালসাতে হত্যা কৰিবলৈ এজন আত্মীয় হায়াৰ কিলাৰ হিচাপে নিয়োজিত কৰিছিল 4জন লোকক। এই 4জন লোকক চুপাৰি দিছিল জাভেদ আলী আহমেদৰ আত্মীয়জনে। হাতীগাঁও থানাত এই খবৰটো আহিছিলে ৰাতিপুৱা 8:30 বজাত যে সেই অঞ্চলৰ জাভেদ আলী আহমেদ নামৰ ব্যক্তিগৰাকী ছাস্পিচিয়াছ কণ্ডিশ্যনত তেখেতক ৰাস্তাত পৰি থকা অৱস্থাত পাইছিলে। মূৰত যথেষ্ট আঘাত আছিলে আৰু ওচৰ চুবুৰীয়ে প্ৰথম দেখি পৰিয়ালৰ মানুহক খবৰ দিলে আৰু পৰিয়ালৰ লোকে তেখেতক ঘৰৰ ভিতৰলৈ প্ৰথম ঘৰলৈ লৈ গ'ল। তাৰপিছত ততাতৈয়াকৈ ওচৰতে থকা যিটো HM হস্পিটেললৈ লৈ গ'ল। কিন্তু হস্পিটেল গৈ পোৱাত ডক্টৰে ঘোষণা কৰিলে যে তেখেতৰ ইতিমধ্যেই মৃত্যু হৈছে। আমাৰ থানাৰ টীম খবৰ পাই যেতিয়া এই ভিক্টিমৰ ঘৰত উপস্থিত হ'ল তেতিয়া গম পালে যে ৰাতিপুৱা মছজিদলৈ তেওঁ যেতিয়া তেওঁ প্ৰেয়াৰ কৰিব যায় সদায় তেওঁ ৰাতিপুৱা খুব সোনকালেই উঠি যায় আৰু সেইদিনা 27 তাৰিখে যাওঁতে যোৱাৰ পিছতে এই ঘটনাটো সংঘটিত হৈছে আৰু ওচৰ চুবুৰীয়াৰ পৰা তেওঁলোকে গম পায়। চুপাৰি দিয়া হত্যাকাৰীকেইজন 5 দিন ধৰি হোটেল গুডলাক ৰেচিডেঞ্চিত আছিল। তাত থাকি জাভেদ আলী আহমেদক কেনেকৈ হত্যা কৰিব পাৰি তাৰ কৰিছিল পৰিকল্পনা। 8 লাখ টকাৰ বিনিময়ত হায়াৰ কৰিছিল হত্যাকাৰীক। কেনেকৈ হত্যাকাণ্ড সংঘটিত হ'ব সেই সকলো পৰিকল্পনা কৰিছিল জাভেদ আলী আহমেদৰ আত্মীয়জনে। ইপিনে হত্যাকাণ্ড সংঘটিত হোৱাৰ পাছতে আগবাঢ়িছিল তদন্ত। সংগ্ৰহ কৰা হৈছিল CCTVৰ ফুটেজো। তাৰ পাছতে পোহৰলৈ আহিছিল সমগ্ৰ ঘটনা। হত্যা কৰি বৰপেটাৰ মন্দিয়ালৈ পলায়ন কৰিছিল হত্যাকাৰী। তাৰ পাছত তদন্ত আৰম্ভ হোৱাত 8 দিনৰ মূৰত 4 হত্যাকাৰীক গ্ৰেপ্তাৰ কৰে মহানগৰ আৰক্ষীয়ে। তদন্ত যে আগবাঢ়ি যোৱাৰ লগে লগে বিভিন্ন দিশ চোৱা হ'ল। সেই অঞ্চলত থকা যিখিনি CCTV আছে বিভিন্ন মানুহৰ ঘৰত সেই CCTVৰ ফুটেজখিনিও চোৱা হ'ল। সেই CCTV ফুটেজখিনি এনালাইচিছ কৰাৰ এটা পেটাৰ্ণ দেখা গ'ল যে ঘটনা সংঘটিত হোৱাৰ দিনা আৰু তাৰ আগৰ 5 দিন, সেই 5 দিনত কেইজনমান মানুহৰ চাল চলন দেখা গৈছে একেটা সময়তে, অলপ অগা পিছাকৈ, আৰু এখন গাড়ী অহা যোৱা আছে সেই সময়খিনিত। সেই তথ্য যি আমি CCTVত দেখিলোঁ, সেই একেই তথ্য ছাপোৰ্ট কৰিলে সেই অঞ্চলৰ ওচৰ চুবুৰীয়াই যে এনেকৈ কেইজনমান মানুহ ইয়াত দেখা গৈছে যোৱা 4-5 দিনৰ পৰা আৰু এখন গাড়ী দেখা যায়। 4জনক চুপাৰি দিয়া 5ম জন লোক এতিয়াও পলাতক। তেওঁৱেই আছিল হত্যাকাণ্ডটোৰ মাষ্টাৰ মাইণ্ড। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা 4জন হৈছে আইনুল হক, বয়স 31, হাছমদ মিয়া, বয়স 39, মহিবুল খান, বয়স 28, নূৰ মহম্মদ ওৰফে বগা, বয়স 27।
যেতিয়া অলপ কিবা এটা ক্লু আহিলে তেতিয়া পুলিচৰ ফালৰ পৰা খুব ইনটেনসিভ টেকনিক্যাল অ্যানালাইসিস করা হল আর ইনটেনসিভ সেই টেকনিক্যাল অ্যানালাইসিস করার পিছত পাঁচজন সন্দেহযুক্ত মানুহ আমি আইডেন্টিফাই করলো যে আইডেন্টিফাই তেখেতসকলৰ নাম চাম পোৱা নাই কিন্তু এই পাঁচজন হব পাৰে বুলি আমি আমার সন্দেহ আরও ঘনীভূত হল যেতিয়া আমি পাঁচজনলৈ আহিলো তারপর তেখেত সেই পাঁচ সন্দেহযুক্ত ব্যক্তির চাল চলন যেতিয়া চোৱা হল তেতিয়া দেখা গল যে হাতীগাঁও অঞ্চলতে এখন হোটেল আছে, হোটেল হল গুডলাক রিজেন্সি। সেই গুডলাক রিজেন্সিত এই পাঁচজন মানুহে তার ঘটনার পাঁচ দিনের আগৰ পৰা বাহৰ পাতি আছিলে আৰু ঘটনা সংঘটিত হোৱাৰ পিছতেই তেওঁলোকে হোটেল এৰি গুৱাহাটী ত্যাগ কৰিছে। গতিকে আমি চিনাক্ত কৰিবলৈ এই পাঁচজন সন্দেহযুক্ত ব্যক্তিক চিনাক্ত কৰিবলৈ অলপ সমল পালোঁ। তাৰ পিছতে আমাৰ পুলিচৰ টিম, এই গোটেই টিমটো লিড কৰিছিলে, নেতৃত্ব দিছিলে আমাৰ ডিচিপি ইষ্ট আৰু ফিল্ডত গৈ ইমপ্লিমেণ্ট কৰিছিলে আমাৰ এডিচিপি ইষ্ট মৈত্ৰী ডেকা আৰু হাতীগাঁৱৰ অচি বিজয় দুৱৰা আৰু তেওঁৰ লগত আমাৰ যিখিনি চাইবাৰ এনালিষ্ট আছে আৰু আমাৰ যিখিনি টেকনিক্যাল এনালাইসিস কৰে সেই টিমটোৱে। এই চাৰিজনে সংঘটিত কৰিছিল হত্যাকাণ্ডটো, বৰ্তমানেও মাষ্টাৰ মাইণ্ড পলাতক। এই ঘটনাৰ লগত আন কেইবাজনো জড়িত থকাৰ সন্দেহ মহানগৰ আৰক্ষীৰ। ভিডিঅ' জাৰ্নেলিষ্ট ৰাকেশৰ সহযোগত দৃশ্যৰূপা বৰদলৈ, ৰিপৰ্ট দ্য ক্ৰছ কাৰেণ্ট।